নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰথমে মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত আমি ইণ্ডিয়ান পলিটিৰ এটা টপিক দ্য কোম্পানী ৰুল এণ্ড দ্য ক্ৰাউন ৰুলৰ ওপৰত কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিবলৈ ওলাইছোঁ। আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোক লাভান্বিত হ'ব। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেললৈ প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম কুৱেশ্যনটো হ'ল যে which act is also called as the Morley Minto reforms? ইয়াত কৈছে যে কোনটো এক্টক মৰ্লি মিণ্টো ৰিফৰ্মছ বুলিও জনা যায়। ইয়াৰ অপশ্যন কেইটা হৈছে এ ইণ্ডিয়ান কাউন্সিল এক্ট 1909, বি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935, চি ক্ৰিপছ মিছন 1942, ডি দ্য ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট 1947। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে এ ইণ্ডিয়ান কাউন্সিল এক্ট 1909। নেক্সট কুৱেশ্যনটো হৈছে যে বাই which act an element of election was introduced in India for the first time? ইয়াত সুধিছে যে কোনটো এক্টৰ দ্বাৰা এলিমেণ্ট অফ ইলেকশ্যনটো ইণ্ডিয়াত ফাৰ্ষ্ট টাইমৰ কাৰণে ইণ্ট্ৰডিউচ কৰা হৈছিলে। ইয়াৰে অপশ্যন কেইটা হৈছে এ ইণ্ডিয়ান কাউন্সিল এক্ট 1861, বি ইণ্ডিয়ান কাউন্সিল এক্ট 1892, চি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919, ডি গভৰ্ণমেণ্ট অফ ইণ্ডিয়ান এক্ট 1935। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে বি ইণ্ডিয়ান কাউন্সিল এক্ট 1892। এই এক্টটোৰ জৰিয়তে এন এলিমেণ্ট অফ এন ইলেকশ্যন was introduced in India for the first time. Next question to হৈছে যে by which act the governor of Bengal became the governor general of Bengal? ইয়াত কোৱা হৈছে যে কোনটো এক্টৰ জৰিয়তে গভৰ্ণৰ অফ বেংগলক গভৰ্ণৰ জেনেৰেল অফ বেংগল কৰা হৈছিল। ইয়াৰে অপশ্যন কেইটা হৈছে এ চাৰ্টাৰ এক্ট অফ 1833, বি চাৰ্টাৰ এক্ট অফ 1793, চি দ্য ৰেগুলেটিং এক্ট অফ 1773, ডি পিটছ ইণ্ডিয়া 1784। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে চি দ্য ৰেগুলেটিং এক্ট অফ 1773। এই এক্টটোৰ জৰিয়তে গভৰ্ণৰ অফ বেংগলক গভৰ্ণৰ জেনেৰেল অফ বেংগল কৰা হৈছিল। নেক্সট কুৱেশ্যনটো হৈছে যে হু ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল? ইয়াত কৈছে যে গভৰ্ণৰ জেনেৰেল অফ বেংগল প্ৰথমজন গভৰ্ণৰ জেনেৰেল অফ বেংগল কোন আছিলে? ইয়াৰে অপশ্যন কেইটা হৈছে এ ৰবাৰ্ট ক্লাইভ, বি উইলিয়াম বেণ্টিং, চি লৰ্ড ৱাৰেন হেষ্টিং, ডি চাৰ্লছ কৰ্ণৱালিছ। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে চি লৰ্ড ৱাৰেন হেষ্টিংছ ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল। নেক্সট কুৱেশ্যনটো হৈছে যে আণ্ডাৰ উইচ অফ দি ফলোয়িং এক্ট দ্য ফাৰ্ষ্ট সুপ্ৰিম কোৰ্ট ৱাজ ষ্টাব্লিছ ইন ইণ্ডিয়া? ইয়াত কৈছে যে তলৰ কোনটো এক্টৰ জৰিয়তে প্ৰথমবাৰৰ বাবে সুপ্ৰিম কোৰ্টটো ইণ্ডিয়াত ষ্টাব্লিছ কৰা হৈছিলে। ইয়াৰে অপশ্যন কেইটা হৈছে এ চাৰ্টাৰ এক্ট অফ 1833, বি চাৰ্টাৰ এক্ট অফ 1793, চি দ্য ৰেগুলেটিং এক্ট অফ 1773, ডি পিটছ ইণ্ডিয়া 1784। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে চি দ্য ৰেগুলেটিং এক্ট অফ 1773। নেক্সট কুৱেশ্যনটো হৈছে যে হু ৱাজ দ্য ফাৰ্ষ্ট চিফ জাষ্টিছ অফ সুপ্ৰিম কোৰ্ট ইন ইণ্ডিয়া এট কলকাতা ইন 1774? ইয়াত কৈছে যে 1774ত কলকাতাৰ
সুপ্ৰিম কোৰ্টত প্ৰথমজন চিফ জাষ্টিচ কোন আছিলে? ইয়াৰে অপশ্যন কেইটা হৈছে এ জন হাইডি, বি ৰবাৰ্ট চেম্বাৰ্ছ, চি এলিজা ইম্পে, ডি এইচ জে কানিয়া। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে চি এলিজা ইম্পে। তেওঁ আছিলে প্ৰথমজন চিফ জাষ্টিচ অফ সুপ্ৰিম কোৰ্ট ইন ইণ্ডিয়া এট কলকাতা ইন 1774। নেক্সট কুৱেশ্যনটো হৈছে যে বাই হুইচ এক্ট দ্য গভৰ্ণৰ জেনেৰেল অফ বেংগল বিকাম দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। ইয়াত সুধিছে যে কোনটো এক্টৰ জৰিয়তে গভৰ্ণৰ জেনেৰেল অফ বেংগলক গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া কৰা হৈছিল। আৰু ইয়াৰে অপশ্যন কেইটা হৈছে এ চাৰ্টাৰ এক্ট অফ 1813, বি চাৰ্টাৰ এক্ট অফ 1833, চি চাৰ্টাৰ এক্ট অফ 1793, ডি চাৰ্টাৰ এক্ট অফ 1853। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে বি চাৰ্টাৰ এক্ট অফ 1833। এই এক্টখনৰ জৰিয়তে গভৰ্ণৰ জেনেৰেল অফ বেংগলক গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া কৰা হৈছিল। নেক্সট কুৱেশ্যনটো হৈছে যে হু ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। ইয়াত সুধিছে যে ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া কোন আছিলে। ইয়াৰে অপশ্যন কেইটা হৈছে এ ৰবাৰ্ট ক্লাইভ, বি লৰ্ড উইলিয়াম বেণ্টিক, চি লৰ্ড ৱাৰেন হাষ্টিং, ডি চাৰ্লছ কৰ্ণৱালিছ। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে বি লৰ্ড উইলিয়াম বেণ্টিক। তেওঁ আছিলে ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। নেক্সট কুৱেশ্যনটো হৈছে যে হুইচ অফ দি ফলোয়িং এক্টছ ট্ৰান্সফাৰ্ড এডমিনিষ্ট্ৰেটিভ পাৱাৰ ফ্ৰম দ্য ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানী টু দ্য ব্ৰিটিছ ক্ৰাউন। ইয়াত সুধিছে যে তলৰ কোনটো এক্টৰ জৰিয়তে এডমিনিষ্ট্ৰেটিভ পাৱাৰটোক ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা ব্ৰিটিছ ক্ৰাউনলৈ ট্ৰান্সফাৰ কৰা হৈছিলে। ইয়াৰে অপশ্যন কেইটা হৈছে এ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1833, বি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1853, চি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858, ডি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে চি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1853। এই এক্টখনৰ জৰিয়তে এডমিনিষ্ট্ৰেটিভ পাৱাৰক ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা ব্ৰিটিছ ক্ৰাউনলৈ ট্ৰান্সফাৰ কৰা হৈছিলে। নেক্সট কুৱেশ্যনটো হৈছে যে বাই হুইচ এক্ট দ্য গভৰ্ণৰ জেনেৰেল বিকাম দ্য ভাইচৰয় অফ ইণ্ডিয়া। ইয়াত সুধিছে যে কোনটো এক্টৰ জৰিয়তে গভৰ্ণৰ জেনেৰেলক দ্য ভাইচৰয় অফ ইণ্ডিয়া কৰা হৈছিল। ইয়াৰে অপশ্যন কেইটা হৈছে এ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1833, বি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1853, চি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858, ডি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে চি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858। এই এক্টখনৰ জৰিয়তে গভৰ্ণৰ জেনেৰেলক দ্য ভাইচৰয় অফ ইণ্ডিয়া কৰা হৈছিল। নেক্সট কুৱেশ্যনটো হৈছে যে হু ৱাজ দ্য ফাৰ্ষ্ট ভাইচৰয় অফ ইণ্ডিয়া। ইয়াত সুধিছে যে ফাৰ্ষ্ট ভাইচৰয় অফ ইণ্ডিয়া কোন আছিলে। ইয়াৰ অপশ্যন কেইটা হৈছে এ লৰ্ড মাউণ্ট বেটেন, বি লৰ্ড কেনিং, চি লৰ্ড ডেলহাউচি, ডি লৰ্ড কৰ্ণৱালিছ। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে বি লৰ্ড কেনিং ৱাজ দ্য ফাৰ্ষ্ট ভাইচৰয় অফ ইণ্ডিয়া। নেক্সট কুৱেশ্যনটো হৈছে যে দ্য পৰ্টফলিঅ' ছিষ্টেম ৱাজ ৰিকগনাইজড আণ্ডাৰ হুইচ অফ দি ফলোয়িং এক্টছ। ইয়াত সুধিছে যে তলৰ কোনটো এক্টৰ জৰিয়তে দ্য পৰ্টফলিঅ' ছিষ্টেম ৱাজ ৰিকগনাইজড।
ইয়াৰে অপশ্যন কেইটা হৈছে এ চাৰ্টাৰ এক্ট অফ 1853, বি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858, চি ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1861, ডি ইণ্ডিয়ান কাউন্সিলছ এক্ট অফ 1892 আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে চি ইণ্ডিয়ান কাউন্সিলছ এক্ট অফ 1861। এই এক্টখনৰ জৰিয়তে দ্য পোৰ্টফলিঅ চিষ্টেম ৱাজ ৰিকগনাইজড। Indian Council Act of 1861 gave recognition to the portfolio system introduced by Lord Canning in 1859 আৰু এইটো ইন্ট্ৰডিউচ কৰিছিলে লৰ্ড কেনিঙে ইন 1859ত এই পোৰ্টফলিঅ চিষ্টেমটো ইন্ট্ৰডিউচ কৰিছিলে তেওঁ। নেক্সট কুৱেশ্যনটো হৈছে যে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু জইন দ্য ভাইচৰয়ছ এক্সিকিউটিভ কাউন্সিল। ইয়াত কৈছে যে প্ৰথমজন ভাৰতীয় কোন আছিলে যিয়ে ভাইচৰয় এক্সিকিউটিভ কাউন্সিল হিচাপে জইন কৰিছিলে। অপশ্যন কেইটা হৈছে এ তেজ বাহাদুৰ চপ্ৰু, বি ছাইদ আলী ইমান, চি চৈতেন্দ্ৰ প্ৰসাদ সিনহা, ডি পি.এছ. শিৱস্বামী আয়াৰ আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে চি চৈতেন্দ্ৰ প্ৰসাদ সিনহা। তেওঁ ফাৰ্ষ্ট ইণ্ডিয়ান টু জইন দ্য ভাইচৰয়ছ এক্সিকিউটিভ কাউন্সিলছ। নেক্সট কুৱেশ্যনটো হৈছে যে ৱেন ৱাজ ক্ৰিপছ মিছন ইন্ট্ৰডিউচড। ইয়াত কৈছে যে ক্ৰিপছ মিছনটো কেতিয়া ইন্ট্ৰডিউচ কৰা হৈছিল। অপশ্যন কেইটা হৈছে এ 1942, বি 1947, চি 1946, ডি 1909 আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে 1942। 1942ত ক্ৰিপছ মিছনটো ইন্ট্ৰডিউচ কৰা হৈছিল। নেক্সট কুৱেশ্যনটো হৈছে যে ৱেন ৱাজ কেবিনেট মিছন প্লেন ইন্ট্ৰডিউচড। ইয়াত সুধিছে যে কেবিনেট মিছন প্লেনটো কেতিয়া ইন্ট্ৰডিউচ কৰা হৈছিলে। ইয়াৰে অপশ্যন কেইটা হৈছে 1942, বি 1947, চি 1946, ডি 1909 আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে 1946। 1946ত কেবিনেট মিছন প্লেনটো ইন্ট্ৰডিউচ কৰা হৈছিল। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টিত আমি ইণ্ডিয়ান পলিটিৰ এটা টপিক দ্য কোম্পানী ৰোল এণ্ড দ্য ক্ৰাউন ৰোল এইটো বিষয়ৰ ওপৰত কেইটামান কুৱেশ্যন আলোচনা কৰিলোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। লগতে ভিডিঅ'টো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটি প্ৰেছ কৰিব যাতে আমাৰ চেনেলৰ আহি থকা ভিডিঅ'বোৰৰ আগতীয়াকৈ ন'টিফিকেশ্যন পায়। ধন্যবাদ।